কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী হয় বিদ্যালয়ত অস্থায়ীভাৱে নিয়োজিত হোৱা ৰন্ধন কৰ্মচাৰীসকলক বাতিল কৰি ব্যক্তিগত সংস্থাৰ দ্বাৰা খাদ্য যোগান ধৰাৰ চিন্তা চৰ্চা হোৱাত মূৰে কপালত হাত দিবলগীয়া হৈছে ৰন্ধন কৰ্মচাৰীসকলে। মাত্ৰ 1000 টকাৰ বিনিময়ত কাম কৰি আছে ৰন্ধন কৰ্মীসকলে যদিও ৰন্ধন কৰ্মীসকলক বাতিল কৰাৰ প্ৰস্তাৱ ধিক্কাৰ জনাই যোৱাকালি ধুবুৰী জিলাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ আৰু ৰন্ধন কৰ্মচাৰী যৌথ উদ্যোগত এক প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰে বিলাসীপাৰা মহকুমাধিপতিৰ কাৰ্যালয়ৰ চৌহদত। উক্ত প্ৰতিবাদী কাৰ্যসূচীৰ পিছত মহকুমাধিপতিৰ যোগেদি অসম মুখ্যমন্ত্ৰীলৈ তথা অসমৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। প্ৰায় 200 ৰাইজ উপস্থিত থাকে এই প্ৰতিবাদী কাৰ্যসূচী। আজি আমি ধুবুৰী জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত বিলিচিপাৰা মুখ্যমাধিপতি মহোদয়ৰ কাৰ্যালয়ৰ সন্মুখত আমি ৰন্ধন কৰ্মীসকলৰ প্ৰাপ্য দাবী লৈ আমি ধৰ্ণা কাৰ্যসূচী পালন কৰিছিলোঁ। আপোনালোকে জানে যে বহুদিনৰ পৰা দুখীয়া ৰান্ধনীবিলাকে ৰন্ধন কৰ্মীসকলে ৰান্ধনী কাম কৰি আছে আৰু তেওঁলোকে মাত্ৰ 1000 টকা দৰমহাৰে কাম কৰি আছে। আৰু আমি এইবুলি শুনিবলৈ পাইছোঁ যে চৰকাৰে সেই ৰান্ধনী কামৰ দায়িত্বখিনি ব্যক্তিগত এন জি অ'ক দিব বিচাৰিছে। যদি সেই ব্যক্তিগত এন জি অ'ক সেই কামখিনি দিয়া হয় তেনেহ'লে সেই বহুদিনৰ পৰা অতি কষ্টৰে কাম কৰি আহি থকা সেই ৰন্ধন কৰ্মীসকলক সকলৰ ভাতে মৰাৰ এক ষড্যন্ত্ৰ সেইটো। গতিকে আমি কোনোপধ্যে এই সিদ্ধান্ত মানি নলওঁ। আৰু তেওঁলোকে আজি কৈছে যে যদি আৰু তেওঁলোকৰ দৰমহা 1000 টকাৰ পৰা তেওঁলোকৰ 6000 টকাৰ দৰমহাৰ আমি যিটো দাবী আজি কৰিছোঁ, এই মেমৰাণ্ডাম দিছোঁ, আজি বিলিচিপাৰা মহকুমাধিপতিৰ জৰিয়তে আজি অসমৰ মুখ্যমন্ত্ৰীলৈ আমি যিটো স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ তাত লিখা আছে। আমাৰ 1 নম্বৰ দাবীটো হ'ল যে সেই ব্যক্তিগত এন জি অ'বিলাকক মানে এই কামৰ দায়িত্ব দিব নালাগে। 2 নম্বৰ হ'ল যে এই ৰান্ধনীবিলাকৰ 1000 টকাৰ পৰা 6000 টকালৈ তেওঁলোকৰ দৰমহা বৃদ্ধি কৰিব লাগে। আৰু এই দুটা দাবী যদি তেওঁলোকে গ্ৰহণ নকৰে, হয় তেওঁলোকে আজি হুংকাৰ দিছে যে আমি অহা লোকসভা ইলেকশ্যন বা আমি এম পি ইলেকশ্যনত তেওঁলোকে ভোট বৰ্জন কৰিব, আমিও তেওঁলোকৰ লগত সহযোগ কৰিছোঁ। আমি কৈছোঁ যে আমি ৰান্ধনীবিলাকৰ ৰন্ধন কৰ্মীবিলাকৰ পক্ষত আছোঁ। যদি চৰকাৰে এই দাবী মানি নলয় তেনেহ'লে আমি কৃষক মুক্তি আৰু এই ৰন্ধন কৰ্মীসকলৰ লগত একেলগ হৈ গোটেই অসমজুৰি ধুবুৰী জিলাৰ পৰা এইটো আন্দোলন আৰম্ভ হ'ল। গোটেই অসমজুৰি ব্যাপকভাৱে এই সংগ্ৰাম আৰু এই আন্দোলন আমি চলাই থাকিম। আৰু তেওঁলোকে কৈছে ৰন্ধনকৰ্মী 1,14,000 গোটেই অসমত ৰন্ধনকৰ্মী আছে। আৰু তেওঁলোকৰ মুখেৰে আজি মাত্ৰ তেওঁলোকে কৈছে যে যদি তেওঁলোকৰ এই দাবী পূৰণ নকৰে তেনেহ'লে তেওঁলোকে অহা লোকসভা নিৰ্বাচন বৰ্জন কৰিবলৈ সিদ্ধান্ত ল'ব। বিলাসীপাৰাৰ পৰা ফৈজুদ্দিন আহমেদৰ ৰিপৰ্ট, পাব্লিক নিউজ টাইম।